ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বেহাবাৰী আউটপোষ্টত অভিনয় কৰা হাছনাহানা কোন হয় ক'ত হয় তেওঁৰ জীৱনৰ বিষয়ে বহুতো নজনা কথা জনাবলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যিসকলে আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। আহকচোন আজি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বেহাবাৰী আউটপোষ্টত অভিনয় কৰা হাছনাহানাৰ প্ৰকৃত নাম হ'ল বৃষ্টি দত্ত। বৃষ্টি দত্ত জন্ম হৈছিল 1993 চনৰ 14 অক্টোবৰত কাৰ্বি আংলঙত। বৰ্তমান তেওঁৰ বয়স হৈছে 30 বছৰ। বৃষ্টি দত্তৰ জন্ম কাৰ্বি আংলঙত হৈছিল যদিও তেওঁ বৰ্তমান নগাঁৱত বসবাস কৰে। এতিয়া আহিছোঁ তেওঁৰ শিক্ষাগত অৰ্হতালৈ। বৃষ্টি দত্তই কাৰ্বি আংলঙৰ হাওৰাঘাট হাই ছেকেণ্ডেৰীৰ পৰা হাই ছেকেণ্ডেৰী পাছ কৰিছে আৰু তেওঁ ডিগ্ৰী কমপ্লিট কৰিছে নগাঁও গাৰ্লছ কলেজৰ পৰা। এতিয়া আহিছোঁ তেওঁ হাইট আৰু ৱেটলৈ। তেওঁ হাইট হ'ল 5.6 আৰু ৱেট হ'ল 51 কেজি এপ্ৰক্স। বৃষ্টি দত্ত এগৰাকী অভিনেত্ৰী হোৱাৰ উপৰিও তেওঁ এগৰাকী নৃত্যশিল্পী। বৃষ্টি দত্তই বেহাবাৰী আউটপোষ্টত অভিনয় কৰাৰ আগতে ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ যোৱা সুন্দৰপুৰ গেষ্ট হাউচ নামৰ ধাৰাবাহিকখনত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছিল। বৃষ্টি দত্ত বিবাহত আবদ্ধ হৈছিল 4 বছৰ আগতে বিজিৎ চক্ৰৱৰ্তীৰ সৈতে। বৰ্তমান তেওঁলোকৰ মাজত বিবাহ বিচ্ছেদ হৈছে বুলি জানিব পৰা গৈছে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব।